গাইজ, মই ইয়াচমিন ইয়াচমিন বুলিবলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আন এটি নতুন টেষ্টি ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব, আৰু যদিহে আপোনালোকে ৰেচিপিটো চাই ভাল পায় কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু এবাৰ ট্ৰাই কৰি চাব। মূলকচোন এতিয়া আমি কি কৰোঁ চাওঁ। কৰিলোঁ অন কৰি পেনখন পাতি দিলোঁ, পাতি এতিয়া চাওক মই কি বনাব লৈছোঁ। এয়া ৰঙালাওৰ শাক, আজি বাৰীৰ পৰা কেইটামান ৰঙালাও শাক ছিঙি আনিলোঁ, আৰু এয়া শুকান মাছ চাৰিটামান, আৰু এয়া বিলাহী, এয়া পিঁয়াজ, নহৰু, আৰু এফালে আছে নহৰুৰ পেষ্ট। মই ইয়াত কোনো ধৰণৰ ইমান মছলা চছলা দি ব্যৱহাৰ নকৰোঁ, হ'লেও অকণমান লাষ্ট মমেণ্টত মছলা দিওঁ যেতিয়া তৰকাৰীখিনি নমাবলৈ সময় হয়। মই এই শাকৰ চব্জিখিনিত মই কোনো ধৰণৰ মছলা ইমান ব্যৱহাৰ নকৰোঁ। মই তেল দি দিলোঁ ইয়াত, তেল দি ইয়াত পিঁয়াজ জলকীয়াখিনি এতিয়া দি দিম। তেলখিনি গৰম হৈ গ'ল, মই ইয়াতখিনি দি দিম। মই পিঁয়াজখিনি ভাজিলোঁ, পিঁয়াজখিনি ভাজি ইয়াত হালধি অকণমান, ৰেচফুলি অকণমান দি দিলোঁ, দি বিলাহীখিনি ভাজি লৈছোঁ অকণমান। বিলাহীখিনি ভাজি যেতিয়া হ'ব তেতিয়া শাকখিনি দি দিম ইয়াত। মাছকেইটা দি দিছোঁ। আপোনালোকে যদি এইধৰণে বনাই খোৱা নাই, এইধৰণে বনাই খাব, খুবেই টেষ্টি হয়, বনাই খাই চাব আৰু কমেণ্ট বক্সত নিশ্চয় জনাব। ইয়াত অকণমান এতিয়া ঢাকি দিম, ঢাকি বিলাহীখিনি যেতিয়া অকণমান বাট খাই আহিব তেতিয়া আমি তাত শাকখিনি ব্যৱহাৰ কৰিম। এতিয়া মই ইয়াত বিলাহী আৰু শুকান মাছখিনি ভাজি হৈ গ'ল, এতিয়া মই ইয়াত শাকখিনি দি দিম। এইখিনি এতিয়া ধুনীয়াকৈ হৈ আহিছে, মই এতিয়া ইয়াত অকণমান ওপৰত মছলা ব্যৱহাৰ কৰিম। মই আপোনালোকক কৈছিলোঁ যে মই ইমান ইয়াত মছলা ব্যৱহাৰ নকৰোঁ, সেইকাৰণে মই ওপৰত অকণমান ওপৰত মছলাখিনি দি মই ভালধৰণে লৰাই দিওঁ। লৰাই মই ইয়াত অকণমান পানী দি দিওঁ। আপোনালোকেও ট্ৰাই কৰি চাবচোন, এনেকৈ ভাল লাগে খাবলৈ, ভাল হয় খাবলৈ। আৰু শুকান মাছ কোনে ভাল পায় আৰু কোনে ভাল নাপায় নিশ্চয় জনাব আপোনালোকে কমেণ্টত। আমাৰখিনি ঢাকি দিছোঁ, একেবাৰে হোৱাৰ পাছত আপোনালোকক দেখাই আছোঁ। মাৰখিনি হৈ গ'ল, ইমানটো মই গ্ৰেভিকৈ বনাইছোঁ। আৰু ইয়াত শুকান মাছখিনি আগে দিয়া হৈছে যিহেতু আপোনালোকে অলপ লৰাওঁতে সাৱধান হ'ব, নহ'লে শুকান মাছখিনি ভাঙি গোটেই গুড়ি হৈ যাব, আৰু গুড়ি হৈ গ'লে কি হ'ব জানেনে, গোটেই কাঁইট কাঁইট হৈ যাব। সেইকাৰণে আপোনালোকে শুকান মাছখিনি দিব যেতিয়া অলপ লৰাওঁতে সাৱধান হ'ব, নহ'লে ভাঙি যাব, ভাঙি পূৰা গুড়ি গুড়ি হৈ যাব। আৰু শুকান মাছ বিলাহী আলু দি পেলাই যদি ৰঙালাওৰ শাক বনায় তেতিয়াহ'লে আপোনালোকে এনেকৈ গ্ৰেভি কৰি বনাব, তেতিয়াহে খাবলৈ বহুত ভাল হয়। মই চব্জিখিনি এটা পাত্ৰত উলিয়াই ল'ম, এটা পাত্ৰত উলিয়াই ল'ম, গেছক মই এটা পাত্ৰত উলিয়াই ল'লোঁ।
দেখিছে কিমান ধুনীয়া হৈছে চাবলৈ, খাবলৈও টেষ্টি তেনেকেই। আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টি চাই ভাল পাব, আৰু যদি নতুন কোনোবাই মোৰ ভিডিঅ'টো চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি থৈ যাব। আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে সুস্থ থাকক, সবল থাকক, বাই বাই।